যোৱা 26/10/2021 ইং তাৰিখে ভীমাপাৰাৰ এজন মানুহে মইনাল হক বুলি তেওঁৰ ঘৰত আন্দোলন কাৰ্পিতে দৰ্জা ভাঙি ৰাতি 6 লাখ টকা চুৰি কৰি লৈ যায় বুলি এখন এফায়াৰ দিয়ে। উক্ত এফায়াৰ মতে আমি কেছ ৰেজিষ্টাৰ কৰি তদন্ত আৰম্ভ কৰোঁ। তদন্ত আৰম্ভ কৰি উক্ত ঘটনাত জড়িত কাল্পিকেইটাক ধৰাৰ বাবে চোৰাংচোৱা নিয়োগ কৰোঁ। সেই চোৰাংচোৱাৰ মতে আজি যোৱাকালি ৰাতি এটা খবৰ পাওঁ। খবৰ পাই আমাৰ উৰ্ধতম কৰ্তৃপক্ষৰ নিৰ্দেশক্ৰমে অপাৰেশ্যন চলাওঁ কানাইমৰাত আমাৰ আই চি ছাৰৰ নেতৃত্বত। তো কানাইমৰাৰ পৰা উক্ত ঘটনাত জড়িত এজন ব্যক্তিক কৰায়ত্ব কৰি লৈ আহোঁ আৰু তেওঁ সোধপোছ কৰাত তেওঁ উক্ত ঘটনাত জড়িত থকাৰ কথা স্বীকাৰ কৰে। 6 লাখ টকা নিয়া বুলি স্বীকাৰ কৰে। ডকাইতি কৰিছিলে। ঘৰৰ মানুহ ৰাতি শুই থকা অৱস্থাত দৰ্জা ভাঙি সোমাই নিয়া বুলি দিছিলে।